हे दोस्तों सको निश्चय भले आज आज आम आलोचना करम क्लास टेनर अखोमियार जेटु प्रथम गल्प छात्र जीवन और समाज सेवा इार सम्पूर्ण क्वेश्चन एन्सार और 100% कमन टाइप जी क्वेश्चन एन्सार गोटे आम आज भिडिओर माध्यम आलोचना करम गति के भिडिओ शेष लाइ जा और यार जीखिनि क्वेश्चन एन्सार आम आलोचना करम यार बाहर आपनलोर परीक्षा एट ना मैं ग्यारंटी सहकारे कह आसो मैं जीखिनि दिम यार बाहर एट ना और यखिनि पढ़ले हम केवल आपनलोर नहय 2022-23 नह तार पिछत जी लरा छोवाली मेट्रिक परीक्षा दी तलोर भिडिओ अति गुरुत्वपूर्ण हमें आरम्भ कर जिस लरा छोवाली অসমীয়া 90 ওপর পাব বিচাৰে তেওঁলোকৰ বাবে এই ভিডিওটো অতি গুৰুত্বপূৰ্ণ হয় আৰু ইয়াৰ পৰা মই যিখিনি কোৱেশ্চন আনসার আলোচনা কৰিম ইয়াৰ পৰা আহিব ইয়াৰ পৰীক্ষাত এটা মিস নহব ইয়াৰো আহিব ইয়াৰো 100% কমন আৰু গতিকে ভিডিওটো আপোনালোকে হেক লৈ চাব কোনো ধৰণৰ স্কিপ নকৰকৈ আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব যাতে নতুন নতুন ভিডিও আপোনালোকে পাই থাকে আৰু আপোনালোকৰ বাবে মই ভাল ভাল ভিডিও বনাইয়ে আছো কিয়নো আপোনালোকে এবাৰ মেট্ৰিক দিব আপোনালোকৰ जीव दरकारी अति दरकारी सभी आम भिडिओ सहकारे आपनलोर ऊर पठा पठा दीम गति के चेनेल सबसक्राइब कर लाइक कर कमेन्ट कर शेयर कर नतुन नतुन भिडिओ पाने अहम गल्पर भर जाओ प्रथम क्वेश्चन तो हल ডিম্বেশ্বৰ নেওগৰ प्रथम बुरंजीमूलक ग्रंथखन नाम कि आधुनिक অসমীয়া সাহিত্যৰ বুৰঞ্জী लेखक ডিম্বেশ্বৰ নেওগৰ मते प्रकृत शिक्षा कि समाज और देशर सेवा करा नेक्स्ट क्वेश्चन ग्रोथ अफ द অসমীয়া লেংগুৱেজ ग्रंथर रसक कौन ग्रोथ अफ द অসমীয়া লেংগুৱেজ ग्रंथर रसकगढ़ी हल बुरंजीविद ডিম্বেশ্বৰ নেওগ लेखक ডিম্বেশ্বৰ নেওগৰ मते बर्तमान शिक्षार प्रदान दुख कौन तो छात्र जीवन समाज सेवा पाठ लेखक ডিম্বেশ্বৰ নেওগে कम शिक्षा नोहटो बर्तमान शिक्षार प्रदान दुख बी कैसे नेक्स्ट क्वेश्चन অসমীয়া সাহিত্যৰ বুৰঞ্জীত এ ভূমু কি গ্ৰন্থৰ ৰচক কোন ডিম্বেশ্বৰ নেওগ পেন্দুকনা মানে কি পেন্দুকনা মানে হ'ল নিচেই সৰু ডিম্বেশ্বৰ নেওগে কোনখন আলোচনীৰ জৰিয়তে সাহিত্যিক ৰূপে আত্মপ্ৰকাশ কৰে ডিম্বেশ্বৰ নেওগৰ নেওগে বাহি আলোচনীৰ জৰিয়তে সাহিত্যিক ৰূপে আত্মপ্ৰকাশ কৰে ডেম দেউকা কি জেকা ঠাইত হোৱা এবিধ ৰখাল বিজলুৱা ক্ষুদ্ৰ গছ নেক্সট কুৱেশ্চন रथ नपरा चेसा और जेगा ठाई कि बोले चेसुक छात्र जीवन और समाज सेवा प्रबंध तो प्रथम कौन आलोचन प्रकाश पासी छात्र जीवन और समाज सेवा प्रबंध तो प्रथम आवाहन आलोचन प्रकाश पासी लेखक ডিম্বেশ্বৰ নেওগৰ द्वारा रचित ग्रंथर नाम लिखा दुखन ग्रंथर नाम लिखे इतना लेखक ডিম্বেশ্বৰ নেওগৰ द्वारा रचित दुखन ग्रंथर नाम हल অসমীয়া সাহিত্যৰ বুৰঞ্জীত এ ভূমুকি और आधुनिक অসমীয়া সাহিত্যৰ বুৰঞ্জী ডিম্বেশ্বৰ নেওগৰ জন্ম কেতিয়া হয় 1899 খ্ৰীষ্টাব্দত ঠিক ফাগৰৰ কমাৰপদিয়া গাঁৱত জন্ম হয় ডিম্বেশ্বৰ নেওগে কোনখন আলোচনীৰ জৰিয়তে সাহিত্যিক ৰূপে আত্মপ্ৰকাশ কৰে বাহী আলোচনীৰ জৰিয়তে ডিম্বেশ্বৰ নেওগৰ অসম সাহিত্য সভাৰ কোনখন অধিৱেশনৰ সভাপতি আছিল ডিম্বেশ্বৰ নেওগ অসম সাহিত্য সভাৰ 1965 চনৰ নলবাৰীত হোৱা অধিৱেশনৰ সভাপতি আছিল শিক্ষার্থী বা ছাত্রর উন্নতির ঘাই মন্ত্র কি শিক্ষার্থী অর্থাৎ ছাত্রর একাগ্রতা উন্নতির ঘাই মন্ত্র কিহে কাক মাতৃস্বরূপে জন্ম দিবিতৃস্বরূপে পালন করেছে গায়েই অর্থাৎ গাও মাতৃস্বরূপে নগরক জন্ম দি পিতৃস্বরূপে পালন করেছে কার্যকরী শিক্ষার ক্ষেত্রস্বরূপে ছাত্র সকলে কোনখন কার্যক্ষেত্র বাছি লব পারি নিজর গাওখনকে কেনেকুৱা শিক্ষা আমাৰ প্ৰয়োজনীয় হাতে কামে কৰা শিক্ষা ছাত্ৰসকলে কাৰ্যকৰী শিক্ষা কৰ পৰা কিদৰে লাভ কৰিব পাৰে ছাত্ৰসকলে কাৰ্যকৰী শিক্ষা গাঁৱৰ পৰা অৰ্থাৎ গাঁৱৰ অহিকৃত লোকক বাতৰি কাকত জ্ঞান আৰু জগতৰ বাতৰি থকা পুথি পুৰি তেওঁলোকৰ অজ্ঞতা আনৰ বেয়া চিন্তাৰ মানসিকতা আঁতৰ কৰি গাঁৱৰ লোকৰ নৰিয়া বা আন বিপদত উপদেশ আৰু আন আন উপায়েৰে সহায় কৰি পশ্চিমৰ শিক্ষা আৰু সভ্যতা সাম্য ভাৱ প্ৰচাৰ কৰি আন জীৱ জন্তুতকৈ মানুহ জীৱন যে বহু উখ সেই কথা অনুভৱ কৰাই তেওঁলোকৰ চকু মুকলি কৰি দি লাভ কৰিব পাৰি ছাত্ৰসকলে কি কি বিষয়ত জ্ঞান লাভ কৰি দেখাত ব্ৰতী হ'ব লাগে ছাত্ৰসকলে জ্ঞান কৰি অৰ্থ কৰি আৰু কাৰ্যকৰী বিষয়ত জ্ঞান লাভ কৰি দেখাত ব্ৰতী হ'ব লাগে
ছাত্র জীৱনৰ প্ৰকৃত উদ্দেশ্য সফল কৰিবলৈ ছাত্ৰসকলে শিক্ষাৰ সময়ছোৱাত কেনেবোৰ পন্থা অৱলম্বন কৰিব লাগে। ছাত্ৰৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য হৈছে শিক্ষা লাভ কৰা। এই শিক্ষাই মানুহৰ জীৱনৰ লক্ষ্য, কি কি কাম কৰিলে মানৱ জীৱন সাৰ্থক হয়, সাংসাৰিক জীৱনত কি উপায়ে কাম কৰিলে প্ৰকৃত কৃতকাৰ্য হ'ব পাৰি আদি বিষয়ৰ জ্ঞান লাভ কৰাকে বুজায়। শিক্ষা লাভ কাৰ্য সফল হ'বলৈ ছাত্ৰসকলে শিক্ষা গ্ৰহণৰ সময়ছোৱাত এইবোৰ পন্থা অৱলম্বন কৰিব লাগে। নীতি বচনতে আছে, পৰাই পৰে ৰুৱে পাণ, এই তিনি ইয়ে নিশ্চিন্তে আন। ইয়াত পৰা কাৰ্যই ভাটোৰ দৰে, দুটা কথা কিতাপৰ পৰা আৰু কথা নুবুজাই শিক্ষা লাভ কৰাকে বুজাইছে। শিক্ষাৰ সময়ছোৱাত ছাত্ৰসকলে একাগ্ৰতা আৰু মনৰ গতি একমুখী কৰি ৰখা পন্থা অৱলম্বন কৰিলেহে ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য সফল হ'ব। এইখিনি কাম তেওঁলোকৰ কাৰ্যকৰী শিক্ষাৰ একোটি পাঠ মাতোন। কোনখিনি কাম তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰ্যকৰী শিক্ষাৰ একোটি পাঠ বুজাই লিখা। ছাত্ৰ জীৱনৰ শিক্ষা জীৱন্ত সংসাৰৰ বিষয়ে শিক্ষা পাঠ্যপুথিত পৰা বা মুখেৰে কোৱাতকৈ হাতে কামে সেইটো কাম কৰিলেহে সেয়া শিক্ষাৰূপে আমাৰ কামত আহিব। দেশৰ ভৱিষ্যত আশা বৰষা কলি ছাত্ৰসকলে যিমান দূৰ পৰা যায় জ্ঞান কৰি অৰ্থ কৰি কাৰ্য আৰু কাৰ্যকৰী জ্ঞান লাভ কৰিবলৈ যত্নপৰ হ'ব লাগে। কাৰ্যকৰী শিক্ষাৰ ঠাইস্বৰূপে ছাত্ৰসকলে সম্প্ৰতি গাঁৱতে নিজৰ কাৰ্যক্ষেত্ৰ বাছি ল'ব পাৰে। আমাৰ গাঁওবোৰত থকা পুৰণি সভ্যতা অজ্ঞানতা আৰু কুসংস্কাৰ আদি দূৰ কৰিবৰ বাবে চেষ্টা কৰাইয়ে কাৰ্যকৰী শিক্ষাৰ একোটি পাঠ মাতোন। দেশত ব্ৰতী হ'বলৈ ছাত্ৰ জীৱনত বহুমুখী শিক্ষাৰ প্ৰয়োজনীয়তা সম্বন্ধে আলোচনা কৰা। এনচাৰ, দেশত ব্ৰতী হ'বলৈ হ'লে ছাত্ৰ জীৱনত বহুমুখী শিক্ষাৰ প্ৰয়োজনীয়তা আছে। বহুমুখী শিক্ষা হ'ল সেই শিক্ষা যিয়ে ছাত্ৰক পাঠ্যক্ৰমৰ পৰা বিদ্যালয়নিক বিষয়ৰ লগতে সমাজত আগবাঢ়ি যোৱাৰ বাবে প্ৰয়োজনীয় জ্ঞান আগবঢ়ায়। ছাত্ৰসকলে পাঠ্যক্ৰমৰ বিষয় আহৰণ কৰি বিদ্যালয়নিক দিশত আগবাঢ়িলেই নহ'ব, দেশৰ উন্নতিতো হাত আগবঢ়াব লাগিব। দেশত প্ৰতি হ'বলৈ হ'লে হাতে কামে শিক্ষা আহৰণ কৰিবই লাগিব। উদাহৰণস্বৰূপে, দুখীয়াক সেৱা কৰিবা এই বাক্য হাৰি পাঠত পৰি ইয়াৰ বাক্য শব্দ গঠন আদিলৈ অকল যদি গুৰুত্ব দি বাস্তৱত দুখীয়াক তিৰস্কাৰ বা বিৰুদ্ধ কৰা হয় তেনে শিক্ষাৰ কোনো মূল্য নাই। দেশৰ দুৰ্যোগৰ সময়ত ছাত্ৰসকলে যদি প্ৰাপ্তবয়স্কসকলৰ কান্ধৰ ভাৰ দাঙি ল'বলৈ সাজু নহয় তেতিয়া তেনে শিক্ষাৰ কোনো মূল্য নাই। ছাত্ৰসকলে এনেধৰণৰ সমাজ হিতৈকী কামত আগবাঢ়িব পাৰে বহুমুখী শিক্ষাৰ জৰিয়তে। সেয়ে ক'ব পাৰি যে দেশত ব্ৰতী হ'বলৈ ছাত্ৰ জীৱনত বহুমুখী শিক্ষাৰ যথেষ্ট প্ৰয়োজনীয়তা আছে। নেক্সট কুৱেশ্যন, উদৰ হাতপুৰুক মৰিল কেঁচা মাছ খাই বান্দৰৰ হাতপুৰুক মৰিল ডাল কোবাই। লেখক ডিম্বেশ্বৰ নেওগে উক্ত নীতিবচনটো পাঠটিত কি অৰ্থত উল্লেখ কৰিছে? এনচাৰ, লেখক ডিম্বেশ্বৰ নেওগে উক্ত নীতিবচনটো প্ৰকৃত আৰু কাৰ্যকৰী শিক্ষাৰ অভাৱত যে মানুহে অতীতৰ কুসংস্কাৰপূৰ্ণ কাম বৰ্তমানেও কৰি থকাৰ প্ৰসংগত উল্লেখ কৰিছে। যিবিলাক মানুহে অতীতৰ পৰম্পৰা বিশ্বাস ধৰ্মীয় কুসংস্কাৰসমূহ সভ্যতাৰ অগ্ৰগতিৰ লগে লগে এৰিব নোখোজাৰ প্ৰসংগত এই নীতিবচনটোৰ প্ৰযোজ্য হৈ থকাৰ কথাকে বুজাইছে। নেক্সট কুৱেশ্যন, লেখক ডিম্বেশ্বৰ নেওগৰ মতে দেশৰ প্ৰকৃত উন্নতি কৰা মানে কিহৰ উন্নতি কৰা? দেশৰ প্ৰকৃত উন্নতি কৰা মানে গাঁৱৰ উন্নতি কৰা, গাঁৱত শিক্ষা বিস্তাৰ কৰা, গাঁৱলীয়া লোকসকলক নিজ সন্মান আৰু দায়িত্বৰ কথা সোঁৱৰাই দিয়া। ছাত্ৰ ছাত্ৰীসকলে কোনো ক্ষেত্ৰত সমগ্ৰ জাতি বা দেশ এখনৰ সৌভাগ্য নিৰ্ণায়কৰ ভূমিকা গ্ৰহণ কৰিব পাৰে। জনসংখ্যা বিস্মৰণ, নিৰক্ষৰতা, ৰাগীল দ্ৰব্যৰ প্ৰচলন, বিভিন্ন প্ৰাকৃতিক দুৰ্যোগ, যাতায়াত ব্যৱস্থা দুৰৱস্থা আদি সমস্যাবিলাকৰ সমাধানৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি বিভিন্ন প্ৰাকৃতিক দুৰ্যোগবিলাকত ছাত্ৰ ছাত্ৰীয়ে প্ৰায়ে সহায়ৰ হাত আগবঢ়োৱা পৰিলক্ষিত হয়। আৰু এই ভূমিকা অধিক সবল কৰি তুলিব পাৰিলে ছাত্ৰ শক্তি দেশৰ এক মহৎ শক্তিলৈ ৰূপান্তৰিত হ'ব। লেখক ডিম্বেশ্বৰ নেওগৰ মতে শিক্ষাৰ বাকবোৰ কি কি? উত্তৰ, লেখক ডিম্বেশ্বৰ নেওগৰ মতে শিক্ষাৰ বাকবোৰ হ'ল শাৰীৰিক, মানসিক, নৈতিক, আধ্যাত্মিক আদি। ডিম্বেশ্বৰ নেওগৰ দ্বাৰা ৰচিত দুখন কবিতা পুথিৰ নাম লিখা, মালতী আৰু ইন্দ্ৰধনু। গাঁও একাধাৰে নগৰৰ জগনক জননী, লেখকে গাঁৱক কিয় নগৰৰ জনক জননী বুলি কৈছে বুজাই লিখা। গাঁৱক নগৰৰ জনক জননী বুলি কোৱা হয়। গায়ে মাতৃস্বৰূপে নগৰক জন্ম দি পিতৃস্বৰূপে পালন কৰিছে। একোখন গাঁও সৃষ্টি হ'বলৈ বহু সময় লাগে, কিন্তু প্ৰতিযোগিতামুখী গাঁও একোখন নগৰলৈ পৰিৱৰ্তিত হ'বলৈ বেছি সময় নালাগে। লাগে মাথোন ধন, টকা, পইচা, গাড়ী মটৰ, অট্টালিকা আদি।
গাঁৱত সাধাৰণতে বাস কৰে চহা খেতিয়ক নিৰক্ষৰ জনসাধাৰণে। তেওঁলোকে ঐতিহ্য পৰম্পৰা কৃষ্টি সংস্কৃতি ৰক্ষা কৰি দেশৰ বাবে দহৰ বাবে কৃষিৰ ফচল উৎপাদন কৰি দেশৰ অৰ্থনীতি মজবুত কৰে। আনহাতে নগৰৰ বাসিন্দাই আশাপালি বাট চাই ৰয় কৃষিজাত ফচলৰ বাবে গাঁৱৰ অঞ্চললৈ। কেতিয়াও জাতিটো এবাৰ ধ্বংস হ'লে তাক সহজে পুনৰ জন্মাব নোৱাৰি। সেই দেখি প্ৰকৃত দেশৰ উন্নতি কৰা মানে গাঁৱৰ উন্নতি কৰা, গাঁৱত শিক্ষা বিস্তাৰ কৰা, গাঁৱলীয়া লোকসকলক নিজ সন্মান আৰু দায়িত্বৰ কথা সোঁৱৰাই দিয়া টো এটা দিয়াটো এটা মহান কৰ্তব্য। নগৰ যেনেকৈ একে উহাহতে সৃষ্টি হৈছে, সেইদৰে একে উহাহতে নষ্ট হ'ব বুলি এই অৰ্থতে কোৱা হৈছে। লেখক ডিম্বেশ্বৰ নেওগৰ মতে ছাত্ৰ অৱস্থাত শিক্ষাৰ্থীসকলৰ মনৰ গতি কেনেধৰণৰ হ'ব লাগে? এনচাৰ, শিক্ষাৰ্থীসকল শিক্ষা লাভৰ সময়ছোৱাত একাগ্ৰ হোৱাটো অতি প্ৰয়োজনীয় গুণ, অতিকৈ প্ৰয়োজনীয় গুণ। এই অৱস্থাত মনৰ গতি একমুখী হ'ব লাগে। একাগ্ৰচিতে অধ্যয়ন নিমগ্ন নহৈ বাহ্যিক বাতাৱৰণত উঠি বাঢ়ি গ'লে জীৱনত অকৃতকাৰ্যতা লাভ কৰিব নোৱাৰি, জীৱনত কৃতকাৰ্যতা লাভ কৰিব নোৱাৰি। শিক্ষাৰ্থীসকলে শিক্ষাৰ শাৰীৰিক, মানসিক, নৈতিক, আধ্যাত্মিক আদি সকলো দিশৰে অনুশীলন কৰি জীৱনত আগুৱাই যাবলৈ প্ৰয়াস কৰিব লাগে। বৰ্তমান গাঁৱৰ সমাজ ব্যৱস্থা কেনেকুৱা বৰ্ণনা কৰা। ছাত্ৰ জীৱন আৰু সমাজ সেৱা পাঠটোত লেখকে বৰ্তমান গাঁৱৰ সমাজ ব্যৱস্থা কেনেকুৱা বুলি বৰ্ণনা কৰিছে লিখা। এনচাৰ, লেখকৰ মতে বৰ্তমান কুৰি শতিকাৰ মাজভাগতো আমাৰ গাঁওবোৰৰ সমাজ ব্যৱস্থা অজ্ঞতা, কুসংস্কাৰৰ লীলাভূমি। ইয়াত পুৰণি সভ্যতা, শিক্ষা আৰু সাধনাৰ অলপ অৱশেষ আছে যদিও অনেক দিনৰ অজ্ঞতাই সেই সভ্যতাক অসভ্যতা, শিক্ষাক অশিক্ষা আৰু সাধনাক কপটতাত পৰিণত কৰিছে। গাঁৱৰ বেছিভাগ লোকেই গাহৰিৰ দৰে পেট পুহি থকাতেই জীৱনৰ লক্ষ্য বুলি ভাবি নিজৰ পৰিয়ালৰ মাজতে আবদ্ধ হৈ আছে। অলপ মাটিৰ কাৰণে ভায়ে ভায়ে মৰামৰি, কটাকটি, কৰ্ট কাছাৰীলৈ যাবলৈ কুণ্ঠাবোধ নকৰা হৈছে। কানি ভাং আদি মজি দেশৰ চাৰিওফালে কত কি ঘটিছে তালৈ আওকাণ কৰি দিন পাৰ কৰিছে। দুহালিচা মাটিতে খেতি কৰি এবাহ মানুহৰ লোন, তেলৰ পৰা কাপোৰ কানিলৈকে সকলো বস্তু যোগাৰ কৰিবলৈ আশা ফালি থকা এইসকল লোকে আনৰ কিদৰে উপকাৰ কৰিব পাৰে তাৰ চিন্তাত মগ্ন হৈ থাকে। কি যদি উপকাৰ নহয় অপকাৰ কৰিব পাৰে বা বেয়া কাম কৰিব পাৰে তাৰ সেই চিন্তাত কি মগ্ন হৈ থাকে। আনৰ হাতলৈ নাচাই কেনেকৈ নিজৰ অৱস্থা টনকিয়াল কৰিব পাৰি তালৈ এওঁলোকৰ সমলি মন কাণ নাই। অজ্ঞানতা আৰু অন্ধকাৰত এওঁলোকে ডুব গৈ আছে। নেক্সট কুৱেশ্যন, বিলাত আৰু মাৰ্কিন আদি উন্নত দেশৰ শিক্ষা আৰু ভাৰতৰ দৰে অনুন্নত দেশৰ শিক্ষাৰ মাজৰ পাৰ্থক্য কি? আজিৰ স্বাধীন আৰু উন্নত দেশবোৰ 300-400 বছৰ আগেয়ে যি অৱস্থাত আছিল তেনেদৰে আমাৰ দেশৰ অধিকাংশ লোক আজিও এই অৱস্থাতে বাস কৰিছে। এই কুৰি শতিকাৰ মাজভাগতো আমাৰ দেশত অজ্ঞানতা, কুসংস্কাৰে নিৰ্বিভাৱে ৰাজত্ব কৰিছে। আজি গাঁও অজ্ঞানতা, কুসংস্কাৰৰ লীলাভূমি। আমাৰ গাঁওবোৰত মাথোন আমাৰ পুৰণি সভ্যতা, শিক্ষা আৰু সাধনাৰ অলপ অৱশেষ দেখিবলৈ পোৱা যায়। কিন্তু অনেক দিনৰ অজ্ঞানতাই সেই সভ্যতাক অসভ্যতা, সেই শিক্ষাক অশিক্ষা আৰু সেই সাধনক কপটতাত পৰিণত কৰিছে। আনহাতে বিলাতৰ বিশ্ববিদ্যালয় আদি ছাত্ৰই সহপাঠী দুখীয়া ছাত্ৰক সহায় কৰাৰ ব্যৱস্থা কৰে। দেশৰ কোনো নতুন আন্দোলন হ'লে তাত পাৰ্যমানে নেতাসকলৰ লগত হাত উজান দিয়ে। আমাৰ দেশত ছাত্ৰৰ এনে সহযোগিতা আৰু দেশিত কি শিক্ষা কৰিবৰ সুবিধা নাই। নেক্সট কুৱেশ্যন, পৰাই পৰে ৰুৱে পাণ, এই তিনি এ নিশ্চিন্তা আন। এই কুৱেশ্যনটো আহিব পাৰে আৰু আহিয়ে থাকে। দ্ৰুত নীতিবচন ফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডিম্বেশ্বৰ নেওগৰ ছাত্ৰ জীৱন আৰু সমাজ সেৱা এই পাঠৰ পৰা তুলি দিয়া হৈছে। শিক্ষা গ্ৰহণ কাৰ্যত যি একাগ্ৰতাৰ প্ৰয়োজন সেই কথা প্ৰকাশ কৰিবলৈ লেখকে উক্ত নীতিবচনটোৰ উল্লেখ কৰিছে। পৰুৱা পৰা আৰু পাণ ৰোৱা কাৰ্যত যত্ন আৰু একাগ্ৰতাৰ অতিকৈ প্ৰয়োজন। ইয়াৰ অবিহনে এই তিনিটা কাৰ্যই সফল নহয়। ইয়াত পৰুৱা আৰু পৰা কাৰ্যই দুটা কথা ভাটোৰ দৰে কিতাপৰ পৰা শিকোৱা আৰু শিক্ষাক বুজোৱা নাই। শিক্ষা দান কৰা আৰু লাভ কৰাকে বুজাইছে। সেইদৰে পাণ ৰোৱা কাৰ্যতো যথেষ্ট একাগ্ৰতাৰ প্ৰয়োজন, কিয়নো ইয়াৰ ফল লগে লগে পোৱা নাযায়। যত্ন আৰু আলোক পৰিচানৰ শেষতহে ইয়াৰ ফল ভোগ কৰিব পাৰি। সেয়ে আন কথা চিন্তা নকৰি এই কাৰ্যত একানপতীয়াভাৱে লাগিব লগা হয়।
নেক্সট কুৱেশ্যন, কমাৰ হালত গৰিবলৈ হ'লে আগতে জুই হালত গৰি চাব লাগিব, আঁতৰিবলৈ শিকিবলৈ হ'লে পানীত ননমাকৈ নহয়। উক্ত কথাফাকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডিম্বাসেন নেওগৰ ছাত্ৰ জীৱন আৰু সমাজ সেৱা নামৰ পাঠিৰ পৰা তুলি দিয়া হৈছে। বাস্তৱৰ পৰা আঁতৰি থাকি লাভ কৰা শিক্ষা যে প্ৰকৃত শিক্ষা নহয় সেই কথা প্ৰকাশ কৰাৰ উদ্দেশ্যে লেখকে প্ৰশ্নোত্তৰ কথাকাৰ কৈছে। কমাৰশালত কোনো এবিধ লুৰ সঁজুলি গঢ়িবলৈ যাওঁতে পুনতে তাক জুইশালত দিবই লাগিব। জুইশালত উত্তপ্ত হোৱা লোক সেই কমাৰশালত উপযুক্ত গঢ় দিব পাৰি। সেইদৰে সাঁতোৰ শিকিবলৈ হ'লে পানীৰ পৰা আঁতৰত থাকিলে নহ'ব, পানীত নামি পানীৰ মাজত সাঁতোৰ শিকিব পাৰি। অৰ্থাৎ শিক্ষা কাৰ্য বা যিকোনো বিষয়ত আগবাঢ়িবলৈ হ'লে হাতে কামে লাগিব পাৰিব। কিয়নো শিক্ষা হ'ল জীৱন্ত সংহাৰৰ শিক্ষা, দূৰৰ পৰা লাভ কৰা শিক্ষা প্ৰকৃত শিক্ষা নহয়। এনে এটি ভাৱ প্ৰকাশ কৰাৰ স্বাৰ্থতেই লেখকে উক্ত কথাষাৰ কৈছে। এই কলি সময়ত বিকশিত হৈ ফুল আৰু তাৰ পাছত ফল হৈ মাতৃ পূজাত লাগে। কাইট কলি কলিতে এই সকলক পূজাৰ উপচাৰ স্বৰূপে মাতৃয়ে গ্ৰহণ নকৰে। প্ৰশ্নোত্তৰ উল্লেখিত কথাষাৰ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডিম্বেশ্বৰ নেওগ ৰচিত ছাত্ৰ জীৱনৰ সমাজসেৱা পাঠৰ পৰা বুটলি অনা হৈছে। ভৱিষ্যতৰ সোণালী কিৰণ কঢ়িয়াই অনা ছাত্ৰসকলৰ সম্পূৰ্ণ বিকাশ দেশৰ বাবে যে গুৰুত্বপূৰ্ণ সেই কথা ব্যক্ত কৰিবলৈ গৈ লেখকে উক্ত কথাষাৰ আগবঢ়াইছে। একোটা ফুলৰ কলিয়ে সময়ত এপাহ ফুল হৈ তাৰ পাছত ফল হৈ মাতৃৰ পূজাত ব্যৱহাৰ হয়। কাইট কলিতে ইয়াক পূজাৰ উপচাৰ স্বৰূপে আগবঢ়োৱা নহয়। ছাত্ৰসকলে দেশৰ ভৱিষ্যত এওঁলোকে বিদ্যায়তনিক শিক্ষা আহৰণ কৰিলে নহ'ব, দেশৰ সেৱাটো আত্মনিয়োগ কৰিব লাগিব। কিন্তু ছাত্ৰ অৱস্থাতে সেয়া কৰিব লাগিব ছাত্ৰ জীৱনৰ সীমাৰ ভিতৰৰ পৰাহে। ছাত্ৰসকল একোটা ফুলৰ কলি স্বৰূপ, তেওঁলোকে সময়ত ফুল হৈ তাৰ পাছত ফল হৈ মাতৃ তথা দেশৰ সেৱাত ব্ৰতি হয়। কিন্তু ছাত্ৰ অৱস্থাত পঢ়া শুনাৰ পৰা আঁতৰি থাকি দেশ সেৱাত লাগিলে তেনে শিক্ষাক বা তেনে সেৱাক দেশ মাতৃয়ে গ্ৰহণ নকৰে, সেয়ে দেশ সেৱাত ব্ৰতি হ'বলৈ হ'বলৈ উপযুক্ত শিক্ষা লাভ কৰিবই লাগিব। তেনে এক ভাৱ প্ৰকাশতে লেখকে এই কথাষাৰ কৈছে। নেক্সট আন এটা কুৱেশ্যন আছে, নৰ সেৱাই প্ৰকৃত নাৰায়ণ সেৱা। বেকাই কবিতে কথাবাকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডিম্বেশ্বৰ নেওগৰ দ্বাৰা ৰচিত ছাত্ৰ জীৱন আৰু সমাজসেৱা পাঠিৰ পৰা তুলি দিয়া হৈছে। বিদ্যাত্মিক শিক্ষাৰ লগতে দেশ আৰু সমাজসেৱা আগবঢ়োৱাও যে প্ৰকৃত শিক্ষাৰ ভিতৰুৱা সেই কথা প্ৰকাশ কৰাৰ ক্ষেত্ৰতে লেখকে এই মন্তব্য আগবঢ়াইছে। নাৰায়ণক সেৱা কৰাৰ আগতে মানুহক সেৱা কৰিব লাগিব। ভগৱানক পূজা অৰ্চনা কৰি মানুহক হিংসা কৰিলে তেনে পূজা অৰ্চনাৰ কোনো মূল নাই, সেই পূজাৰ ফল পোৱা নাযায়। আকৌ মানুহক সেৱা কৰাৰ উত্তম উপায় হৈছে দেশ আৰু সমাজৰ সেৱা, আৰু ছাত্ৰসকলে শিক্ষা আহৰণৰ লগতে দেশ আৰু সমাজৰ সেৱা আগবঢ়াব লাগিব। এই শিক্ষাই দৰাচলতে প্ৰকৃত শিক্ষা। ইয়াৰ লগতে ৰাখিব কিছুমান শব্দাৰ্থ মুখস্থ মনত ৰাখিব। চেচুক ৰথপৰা চেচা আৰু জেকা ঠাই ডেম ডেউকা, জেকা ঠাইত হোৱা এবিধ ৰখাল বিজলুৱা ক্ষুদ্ৰ গছ। দুৰ্দিন বেয়া দিন দুখৰ দিন পেন্দুকনা নিচেই সৰু সহপাঠী একেলগে পৰোতা কৃতকাৰ্য সফল একাগ্ৰতা এটা মাত্ৰ কথা বা বিষয়ত মনোযোগ লগা জঞ্জাল আহুকাল বিপদ গাঁডালি দেহ উজাৰি লাগি ভাগি তিৰস্কাৰ বৎসৰ্ণা নিন্দা বিদ্ৰোপ ইটিংকিং উপহাক এচি কটা নিচেই তাকৰ দুহালিচা দুই বিঘা মাটিৰ পৰিমাণ চিমলাই তোলাৰে তৈয়াৰী এবিধ কাপোৰ কুচুট অহিত সাধিবলৈ মনতে কৰা চিন্তা কপট চাতুৰী প্ৰতাৰণা ঠগ আশা সুদিয়া উদাৰ যেতিয়া অকপট হাম্যভাৱ সমভাৱ সমদৰ্শিতা কাৰ্যকৰী উপযোগিতা ফলদায়ক ইত্যাদি। আৰু এইখিনিতে আমাৰ ভিডিঅ'খন আমি সামৰিছি। বহুত সময় হৈ গ'ল, আপোনালোকে দৰ্জ সহকাৰে যদি চাই যায় তেনেহ'লে আপোনালোকৰ পৰীক্ষাত নিশ্চিত 100% কমন কৰিব, গোটেইখিনি নাম্বাৰ আপোনালোকে পাবই গেৰাণ্টি সহকাৰে কৈছোঁ। প্লিজ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।